কৰো আসসালামু আলাইকুম মই মনোৱাৰ হোসেন মোৰ লগত আছে ৰহিজুদ্দিন মই আৰু মোৰ বন্ধু দুজনে একেলগে ফাৰ্মখন পৰিচালনা কৰি আছো আকৌ এবাৰ ভিডিঅ'খন লৈ আহিছো আগতো দুটা ভিডিঅ' দেখাইছিলো আপোনালোকক দুটা ভিডিঅ' আপলোড দিছিলো আৰু আজি এখন ভিডিঅ' আপলোড দিম বুলি ভাবি আছো চাওক মোৰ এই ফাৰ্মখনৰ বয়স মাত্ৰ 40 দিনৰ বয়সৰ কুকুৰাবিলাক চাওক আপোনালোকে দেখিব পাৰিছে হয়তো ঘৰত ভালে আহিছে আমাৰ কেমেৰা পাৰ্সনে দেখাব আপোনালোকে চাই থাকক আৰু পৰৱৰ্তী ভিডিঅ' আপলোড দিম মই 10 দিন পিছত ঘৰত কেনেকুৱা আহে এইটো দেখুৱাম আপোনালোকে হয়তো দেখিব পাৰিছে যে এইখন ফাৰ্মৰ বয়স মাত্ৰ 40 দিন আমি অনলি পোৱালিহে বিক্ৰী কৰি থাকো বেছি কিন্তু এবাৰ হয়তো সিজন সময় এই সিজন সময়ত 1500 পোৱালি এৰিছিলো আমি হয়তো আগত কৈছিলো যে প্ৰতি সপ্তাহৰ মূৰে এটাকে ভিডিঅ' আপলোড দিম হয়তো সময়ৰ অভাৱত দিব পৰা নাই আপোনালোকে দেখিব মোৰ কেমেৰা পাৰ্সনে দেখুৱাব মই কুকুৰাবিলাকৰ ঘৰত কিমান আহিছে চাওক ইমান সুন্দৰ আছে আৰু বাহিৰত ৰ'দ পৰি আছে ফাৰ্মখনত চাওক কুকুৰাবিলাক একেবাৰে সুস্থ আছে চাওক মোৰ কেমেৰা পাৰ্সনে দেখুৱাই আছে 1500 পোৱালিৰ ভিতৰত মাত্ৰ 15-16টা পোৱালি মৰ্টেলিটি হৈছিল বাকিখিনি পোৱালি ভালে আছে আৰু পোৱালিবিলাক সকলো পোৱালিবিলাক একে গড়তৰ আছে কম বেছি নাই একে সাইজৰ গড়তৰ আছে পোৱালিবিলাক চাওক মোৰ কেমেৰা পাৰ্সনে দেখুৱাই আছে আপোনালোকক যদি আপোনালোকে স্বাৱলম্বী হ'ব খুজি আছে তেনেহলে এইটো সময়ত পোৱালি পুহিব যাতে জুলাইৰ আগে আপোনালোকে ফাৰ্মৰ কুকুৰাবিলাক শেষ কৰি দিব পাৰে কিয়নো আগষ্টৰ পিছত ৰেট না থাকে লোকেল কুকুৰাৰে ভৰি পৰে বজাৰখন আৰু আমাৰ এইখন ফাৰ্মত যিখিনি কুকুৰা আছে সকলোবিলাক কুকুৰা সোণালী বেলেগ জাতৰ নাই আৰু নেক্সট এটা বেচ আমি এই সপ্তাহৰ ভিতৰতে এৰিম বুলি ভাবিছো বৰ্ডিঙত দিম এইখিনি বেপাৰীক দিয়া লগে লগে যাতে আমি বাকিখিনি বৰ্ডিঙত দিব পাৰো চাওক আপোনালোকে মোৰ কেমেৰা পাৰ্সন সুন্দৰকৈ দেখুৱাই আছে চাওক ঠাণ্ডা সময়ত বহুত সুন্দৰকৈ ৰাখিছিলো প্লাষ্টিকেৰে ঘিৰি চাওক প্লাষ্টিকবিলাক এতিয়া উঠাই দিছো যাতে হাৱা বায়ু বতাহ চলাচল কৰিব পাৰে চাওক আপোনালোকক দেখুৱাই আছো আৰু নেক্সট ভিডিঅ' আপোনালোকে এক সপ্তাহৰ মূৰত পাব চাওক সকলোবিলাক কুকুৰা সুস্থ আছে কোনো ধৰণৰ বেমাৰৰ সন্মুখীন হোৱা নাই কিয়নো আমাৰ মেডিচিন বা হেৰি ঠিকমতে পাই থাকে চাওক কুকুৰাবিলাক চাওক 55 পৰা 60 কেজি দানা আমি এক লগত দিব পাৰো একেবাৰে খালি কৰি দিব পাৰো লগতে পানীৰ ফিটাৰবিলাক মোটামুটি 50-55 লিটাৰ পানী একলগে দি দিও আৰু 3 টাইম পানী দি আছো আমি আৰু 3 টাইম দানা দি থাকো চাওক কোনো ধৰণৰ বেমাৰ আজাৰৰ সন্মুখীন এতিয়ালৈকে হোৱা নাই আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে কোনো ধৰণৰ বেমাৰ আজাৰ নাহে আমাৰ ফাৰ্মখনত আৰু যদিও আপোনালোকে ফাৰ্ম কৰিম বুলি ভাবি আছে তেনেহলে অতি সোনকালে পোৱালি এৰিবলৈ যত্ন কৰিব আৰু যদি আপোনালোকে কোনো ধৰণৰ পোৱালি লাগে বা লম বুলি ভাবি আছে তেনেহলে স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰিব যিকোনো সময়ত পোৱালি পাই যাব আৰু যিমান লাগে লোকেল কুকুৰা হওক বা সোণালী হওক লোকেল ডাক হওক যিকোনো ধৰণৰ পোৱালি আপোনালোকে পাই থাকিব যিকোনো সময়ত কল কৰিব পোৱালি পাই যাব হয়তো আমি ভিডিঅ' আপলোড দিয়াৰ লগতে লগে কমেন্ট আহে যে আপোনালোকে হে পোৱালি বিক্ৰী কৰে লাভ লছ আপোনালোকে বুজি নাপায় এনেকুৱা নহয় আমি নিজে পোৱালি পুহি আছো কমপ্লিট খৰচা আপোনালোকক বিক্ৰী কৰাৰ পিছতে দিম কিমান লাভ কিমান লছ বা কিমান খৰচা কমপ্লিট আপোনালোকে পাই যাব ভিডিঅ'খন আমি ইমানেই সমাপ্ত মাৰিম আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰি নিজৰ কৰি ল'ব ধন্যবাদ দে ওকে মাৰ